তেনেকৈ ভয়ানক পৰিস্থিতিৰ মাজত এতিয়া দিশ বিদেশ হেৰুৱাইছে সাধাৰণ চহা কৃষক ৰাইজে মই যিখন পথাৰত উপস্থিত আছোঁ এই পথাৰখনক মই প্ৰথমতেই মই মোৰ সতীৰ্থ দৃশ্যটো দেখুৱাই ল'ব যে এই ইয়াত এখন পথাৰ আছিল যে সেউজীয়া হৈছিল যিহেতু আহাৰমহীয়া পহিলাতে জেঠ জেঠৰ শেষৰ ভাগত এই পথাৰখন কৃষকসকলে ৰুইছিলে ইয়াতে শালি ধানৰ খেতি কৰিছিলে আৰু পৰৱৰ্তী সময়ত যি আচলতে আহাৰ মাহৰ যি প্ৰলয়ংকৰী বান সেই বানে এই পৰিৱেশটো কৰিলে চাওক কেৱল মাত্ৰ মৰুভূমি সদৃশ পৰিৱেশ ইয়াৰ যি সেউজীয়া সেই সেউজীয়া স্থান এতিয়া বালিময় হৈ পৰিল আৰু এটা স্থানতেই নহয় যোৰহাট জিলাৰ এই জাজিমুখৰ বৃহৎ অঞ্চলটোত এতিয়া কৃষকসকলৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে কেওফালে কেৱল মাত্ৰ বালিময় পৰিৱেশ আৰু যিহেতু তেওঁলোকে যিসমূহ ইয়াতে কঠীয়া ৰুইছিলে সেই কঠীয়াসমূহ সকলো পুতি পেলাইছে ব্ৰহ্মপুত্ৰৰ প্ৰবল সূত্ৰত বহু স্থানত আচলতে খান্দি লৈ যোৱাৰ লগতে যিসমূহ স্থান অধিকাংশ স্থানত এনেধৰণে পলসে পুতি পেলাইছে আৰু যাক লৈ কৃষকসকল এতিয়া চিন্তিত কাৰণ ইয়াত এতিয়া যদি ইয়াতে আকৌ ইয়াত খেতি কৰা হয় ইয়াত কিন্তু বালিময় হৈ পৰাৰ কাৰণে এতিয়া ইয়াতে শালি ধানৰ খেতি নহয় বুলি ইতিমধ্যে জনাইছে মই অকণমান মই কেইবাগৰাকীও খেতিয়ক আছে ইয়াতে যিহেতু তেওঁলোকৰ এই পথাৰখন আছিল মই অকণমান দেউতা আপোনাৰ ওচৰলৈকে আহিছোঁ ইয়াৰ এইখিনি কেতিয়া ৰোৱা হৈছিলে নমস্কাৰ আমাৰ ৰোৱা হৈছিলে এতিয়া জপংগাং ৰাইজখিনি তিনিবৰীয়া তিনি চাৰিগাংখিনি এতিয়া ব্ৰহ্মপুত্ৰ আহি এই বালি পুতি এতিয়া গোটেই কেটিখিনি এতিয়া লোকচান হ'ল তাৰ বিনিময়ত এতিয়া চৰকাৰে আমাক কি চাই কি সুবিধা দিয়ে ইয়াত খেতি কৰিব নোৱাৰি আৰু নোৱাৰি আৰু ইয়াত খেতি কৰিব নোৱাৰি আৰু গোটেই মৰুভূমি হ'ল তাৰ পৰিমাণত এতিয়া ওপৰ ওলাই বা আপোনালোকে এতিয়া ৰাইজে ডাঙৰ ডাঙৰ মানুহকেইটা কি সোপাই দিয়ে কি চায় কি মেলে এইটো আপোনালোকৰ কথা আৰু আমি একো নাজানো আৰু সেইটো আপুনি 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 খেতি আপোনালোকৰ পৰিয়াল খেতিৰ ওপৰত নিৰ্ভৰ কৰি আছনে আমি এতিয়া খেতিৰ ওপৰতে আমি চলি আছোঁ অন্য কাৰোবাৰ নাই আৰু চাকৰি তাকৰিও নাই এনেকৈ টকাবিলাক আছে বিশেষকৈ এনেকুৱা অৱস্থাত পৰিস্থিতি হৈ পৰি আছোঁ আমি জপংগাখিনি এগৰাকী যুৱ কৃষক কেনেকুৱা এইবাৰ গোটেই আপোনাৰ গোটেই মাটি ফুটি পেলাইছে হয় প্ৰথমতে নমস্কাৰ জনাইছোঁ নিউজ অসম নিউজ আমি খেতি কৰিয়ে কোৱা মানুহ প্ৰায়ভাগ আমি খেতিৰ ওপৰতে আমাৰ নিৰ্ভৰশীল খেতি নহ'লে আমি জীয়াই থাকিবই নোৱাৰোঁ কাৰণ এইদৰে হ'লে আমাৰ এইবাৰ ভাবি ল ভাবিবলগীয়া কটা প্ৰথমতে চৰকাৰে আমাক চাবগৈ লাগিছিলে প্ৰথমতে আমাৰ অসম নিউজে প্ৰথমতে আমাক চাই দুখ সুখিনি দিশ চাইছে সেইকাৰণে বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ গতিকে লৈ এইবছৰ আমাৰ কটীয়াও পুঁটি পেলালে পেলালে যিখিনি ৰুবলগীয়া কটীয়া আছিলে এইটো চেচ আৰু যিখিনি ৰোৱা দান হৈছিলে যিখিনি আদায় ৰুই মেলিয়ে থৈ শেষ কৰিছিলোঁ আমি গোটেই এইকণ মৰুভূমি কৰি পেলালে আৰু এতিয়া চৰকাৰে যে যিকোনো বস্তু বিলাইছে আপোনাৰ চাউলেই হওক দাইলেই হওক দাইল আধা কেজিয়েই হওক চাউল এক কেজিয়েই হওক মই ক'বলগীয়া কথা কিন্তু ভয় নকৰোঁ মই কমেই কিন্তু এই ডক্টৰ ডক্টৰ বিভাগৰে হওক যিকোনো বিভাগৰে হওক এই জাজিম কোঁৱৰ পৰা এইফালে নাহে এই ইপাৰৰ পৰা ইয়ালৈকে নাহে মই দুবাৰ তিনিবাৰ তেনেকৈ মই গৈছিলোঁ জাজিম কোৰ্ডৰ প্লেটফৰ্মলৈ তাৰ পৰা ইয়ালৈকে নাহে মানে চাবলৈকে নাহে এই প্লেটফৰ্মখনৰ আপোনাৰ বামত থাকি কাম আছে জানো বামৰ পৰা চালে মানুহক সহায় কৰিব পাৰে জানো এই জাজিমকৰ এজন কেঁচুৱা ল'ৰা এজন পৰিছে মৰিছে এম বি আই কি কৰি আছিলে জাজিম কোৰ পৰা আপোনালোকে বচাব পাৰিলেহেঁতেন ওচৰতে আছিলে এই মৰিবলগীয়া কটাই নাছিলে ক'বলৈ গ'লে যদি তদন্ত আপোনালোকৰ ইয়াতে কিমান পৰিয়ালৰ এনেকৈ পথাৰখন এনেধৰণে বালিৰে পুতি আমাৰ জাজিমুকৰ পাৰ্কৰ পৰা ওপৰ ওগম পৰালৈকে বহুত গাঁও আছে এইখন গোটেইখিনি আপোনালোকে দেখিছেই মৰুভূমি গোটেইখন মৰুভূমিয়ে হৈছে এতিয়া খেতি কৰিবলৈ আমাৰ ভাবিবলগীয়া হৈছে আমাৰ কি কাম কি নাখাম এইটোৱে আমি ভাবিবলগীয়া হৈছে কিমান বছৰৰ মূৰত এনেকুৱা পৰিৱেশ হৈছে এতিয়া ক'বলৈ গ'লে আমাৰ এনেকৈ ডাঙৰ বানপানী অহা নাছিলে এতিয়া এই বছৰ দহ বছৰ পাছত আকৌ এবাৰ বানপানী আহিছে এইটো প্লে এই যে আলিটো আহিছে এই আলিটো সম্পূৰ্ণ নহ'লেই কি হ'ল কি নহ'ল এটুকুৰা এটুকুৰাকে বান্ধি পিনি এইখন থৈ দিলেগৈ এই টিকাদাৰৰ গল্টি নে চৰকাৰৰ গল্টি আমি একো ক'বই নোৱাৰিলোঁ এতিয়া সকলো শেষ হ'ব এতিয়া গোটেই বানপানী হোৱাৰ কাৰণে গোটেই খেতি বাতিও নষ্ট হ'ল মানুহৰ হাৰাশাস্তি হৈছে এতিয়া গৰু গাই দৰি পৰা ইত্যাদি কৰি গা খাবলৈকে নাই ছাগলী পৰ্যন্তলৈকে গা খাবলৈ নাই এতিয়া তেনেকুৱা উপায় নাইকিয়া হৈছে কেনেকৈ চলিছে আপোনালোক এতিয়া এতিয়া আমি এই ইপাৰত গৈ কেতিয়া হাজিৰা কৰোঁগৈ কেতিয়াবা এই জাল টানি পিনি হাজিৰা কৰোঁগৈ হাজিৰা কৰি পিনি আমি যেনে তেনে গড়খন চল চলাই আছোঁ মই এতিয়া গড়ৰ দেউতা মাক পুহি আছোঁ এতিয়া হাজিৰা কৰিয়ে পোহাই আছোঁ এতিয়া খেতি বাতিটো নষ্ট হ'লে এতিয়া আমি অহা বছৰলৈকে এতিয়া কি কৰিম কি নকৰিম আমি বহুত মানে ভাবিবলগীয়া হৈছে আপোনাৰ আপোনাৰো পথাৰ শেষ হৈ গ'ল শেষ হৈ গ'ল শেষ শেষ অকণমান থিয় হৈ দিলে ভাল হ'ব অঁ কিমান মাটি ৰুইছিলে আপুনি নমস্কাৰ মোৰ মাটি চাৰি বিঘামান ৰুইছিলোঁ চাৰি বিঘাৰ মাটিত এডৰাও নাইকিয়া হৈছেগৈ মানে বালিয়ে পুতিখিনি গোটেইখিনি পুতি পেলালে তাৰ পৰা গৰু চাপৰিত আছিলে গৰু চাপৰিৰ পৰা তিনিজনী উটি গ'ল এতিয়া যিখিনি পলসে পুতি পেলালে সেইখিনিত আকৌ ৰুলে ধান হ'বনে নহ'বগৈ এইটো নহ'বগৈ এতিয়া বালি হৈ গ'ল বালি হৈ গ'ল এতিয়া কটীয়া ক'ত পায় এতিয়া বিচাৰি ক'ত পাই আমি ৰুব পাৰিম কিন্তু নোৱাৰিম কটীয়াও সেইটোৱেই কথা আমাৰ এইটো বিশেষকৈ আমাৰ এই চৰকাৰে যদি আমাক কিবা এটা সহায় কৰেগৈ তেতিয়া আমি কিবা এটা সুবিধা এটা পামগৈ নেকি বুলি আমি আশা ৰাখিছোঁ হে নিশ্চয় নিশ্চয় নিশ্চয়কৈ অত্যন্ত গুৰুত্বপূৰ্ণ কথা আৰু সঁচাকৈ অতি দুৰ্ভাগ্যজনক কথা যে জাজিমুখৰ জপংগাঁও তিনিঘৰীয়া বৰমঠাৰীৰ যিসকল কৃষক ৰাইজ আছিল যিসকলে অকল কেৱল মাত্ৰ কৃষি কৰি তেওঁলোকে পৰিয়াল পোহপাল দিয়ে সেই পৰিয়ালসকলৰ এতিয়া মৰ্মবেদনা শুনে শুনিব আচলতে তেওঁলোকৰ গোটেই পথাৰ সৰি বালিময় হৈ পৰিল আৰু যাৰ পৰিণতিত এতিয়া তেওঁলোকে আচলতে চকুৰ সন্মুখত অন্ধকাৰ দেখিছে কি কৰি খাব ভৱিষ্যত বিশ্বত অহা বছৰটোত কেনেকৈ চলিব যিহেতু এইবাৰৰ যি প্ৰলয়ংকৰী বান এই বানে সকলো শেষ কৰি পেলাইছে পথাৰখন শেষ কৰি পেলাইছে নিজৰ ঘৰখনৰ বাৰীখন শেষ কৰি পেলাইছে একো নাইকিয়া কৰি পেলালে যাৰ পৰিণতিত এতিয়া তেওঁলোকে কেৱল মাত্ৰ চিন্তিত আমি কি খাই জীয়াই থাকিম